সবলীকৰণ ভাৰতীয় ৰেলত নতুন সংযোজন মহিলাৰ নীলা ব্ৰিগেড সন্মুখৰ পৰা নেতৃত্ব দিব 20জনীয়া মহিলাৰ দলে ভাৰতীয় ৰেলৰ ইতিহাসত প্ৰথমবাৰলৈ উত্তৰ পূব ৰেলৱেত এক নতুন সংযোজন নীলা পোছাক পৰিহিত মহিলাৰ এটা বিশেষ দলৰ নেতৃত্বত ৰেলৱেৰ ট্ৰেকৰ তদাৰকীৰ দায়িত্ব কাৰিকৰী দিশেৰে উচ্চ প্ৰশিক্ষিত মহিলাৰ 20জনীয়া এই দলটোৱে পৰিচালনা কৰিব ৰেলৰ বিভিন্ন দিশ ষ্টেচনৰ প্লেটফৰ্মৰ পৰা ট্ৰেকলৈ মেৰামতিৰ পৰা কাৰিকৰী নিৰাপত্তা ৰেলৰ বিভিন্ন কাৰিকৰী দিশ চোৱাচিতা কৰিব এই বিশেষ দলটোৱে আগন্তুক বিশ্ব নাৰী দিৱসৰ প্ৰাক মুহূৰ্তত উত্তৰ পূব ৰেলৱে মহিলাসকলক লৈ গঠন কৰা দেশৰ ভিতৰতে প্ৰথম এই বিশেষ দলটোক নিযুক্তি দিয়ে প্ৰথমবাৰৰ বাবে মহিলাক এনে দায়িত্ব প্ৰদান কৰে উত্তৰ পূব ৰেলৱে আন্ডাৰ গিয়াৰৰ কাম কৰিব দেখিব লাগে আপাৰ গিয়াৰৰ কাম দেখিব লাগে পিষ্টন চাব লাগে ব্ৰেক বৰ্ড চাব লাগে 20গৰাকী মহিলাৰে গঠিত এই দলটো থাকিব গুৱাহাটী ষ্টেচনত পৰ্যায়ক্ৰমে ৰাজ্যৰ আন স্থানতো প্ৰসাৰিত হ'ব এই সেৱা আগন্তুক বিশ্ব নাৰী দিৱসৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ পূব সীমান্ত ৰেলৱে আজিৰ পৰা আৰম্ভ কৰিছে 20জনীয়া এটি মহিলা ব্ৰিগেড আৰু এই ব্ৰিগেডটোৱে আগন্তুক দিনত উত্তৰ পূব সীমান্ত ৰেলৱেৰ যিকোনো মেইনটেনেন্সৰ কাম গুৱাহাটী মহানগৰীত কৰিব আৰু সমান্তৰালভাৱে দেশৰ আন স্থানলৈও প্ৰসাৰিত হ'ব মহিলা ব্ৰিগেডটোৱে ৰেল বিভাগৰ বিভিন্ন বিভাগৰ পৰা অহা এই সকল মহিলাক কাৰিকৰী প্ৰশিক্ষণৰ অন্ত নিযুক্তি দিয়া হয় উত্তৰ পূব সীমান্ত ৰেলৰ কাৰণে এটা বিশেষ দিন আমাৰ গুৱাহাটী কোচিং ডিপোত আমি গোটেই ভাৰতবৰ্ষতে প্ৰথমবাৰৰ বাবে এটা মহিলাৰ যেটো মেইনটেনেন্স গ্যাং বুলি যাক কোৱা হয় সেইটো এটা আমি আৰম্ভ কৰিছো 20গৰাকী মহিলা দি পেলাই এই গ্যাংটো চলিব বিশ্ব নাৰী দিৱসৰ পূৰ্বে উত্তৰ পূব ৰেলৱে মহিলা সবলীকৰণৰ ক্ষেত্ৰত গ্ৰহণ কৰিছে এই বিশেষ পদক্ষেপ পেছাগত দিশত কাৰিকৰী জ্ঞানেৰে মহিলাক আগুৱাই নিয়াৰ উদ্দেশ্যে উত্তৰ পূব ৰেলৱে আৰম্ভ কৰা এই পদক্ষেপ পৰৱৰ্তী সময়ত প্ৰসাৰিত হ'ব আন প্ৰান্তলৈও কেমেৰা সুনীত শইকীয়াৰ সহযোগত বিষ্ণু শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট